নমস্কাৰ, মই আজি আৰু আপোনালোকে চাই আছে জেন অসম। আজি আমি কথা পাতিম মিছন ভূমিপুত্ৰ সন্দৰ্ভত, য'ত নেকি অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, অসমৰ উঠি অহা নৱপ্ৰজন্মসকলৰ কাৰণে এটা বহুত ভাল খবৰ। মিছন ভূমিপুত্ৰ হৈছে মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এক বৃহৎ ডাঙৰ উপহাৰ, য'ত অসমৰ ছাত্ৰ ছাত্ৰীসকলে, অসমৰ নৱপ্ৰজন্মই লাভ কৰিব জাতিগত প্ৰমাণ পত্ৰ। আমি অসমৰ বাসিন্দা, আৰু অসমৰ বাসিন্দা হিচাপে, অসমৰ বিভিন্ন চুকে কোণে থকা বিভিন্ন ঠাইৰ বাসিন্দা হিচাপে আমাক বাসিন্দাৰ প্ৰমাণ পত্ৰ লাগে আৰু জাতিগত প্ৰমাণ পত্ৰ লাগে। ঠিক সেইদৰে জাতিগত প্ৰমাণ পত্ৰৰ কাৰণে আমি মানুহক ক'ব লগা হয়, ৰিকুৱেষ্ট কৰিব লগা হয়, অফিচত দৌৰিব লগা হয়, চাহ পানী খাবৰ কাৰণে হয়তো কিছুমানক ঘোচ দিব লগা হয়, বা কিছুমানে এনেকুৱা নকৰিবলগীয়া কাম কৰে, কিছুমানে কৰপশ্যন কৰে। গতিকে সেইটোৰ পৰা সম্পূৰ্ণ মুক্ত হৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আনুষ্ঠানিকভাৱে উন্মোচন কৰিলে মিছন ভূমিপুত্ৰ। মিছন ভূমিপুত্ৰ কি? মিছন ভূমিপুত্ৰ হৈছে অসমৰ পথভংগকাৰী এক উৎকৃষ্ট পদক্ষেপ, য'ত সাধাৰণ ৰাইজে, সাধাৰণ জনতা আৰু সাধাৰণ অসমৰ ছাত্ৰ ছাত্ৰী নৱপ্ৰজন্মই খুব সহজভাৱে, সুন্দৰ আৰু নিখুঁতভাৱে লাভ কৰিব জাতিগত প্ৰমাণ পত্ৰ। কিন্তু তাৰ কাৰণে আমি, অৰ্থাৎ প্ৰত্যেকটো প্ৰাৰ্থীয়ে হ'ব লাগিব অসমৰ অস্থায়ী বাসিন্দা, আৰু ST, SC, OBC সকলো জাতি জনজাতিয়ে প্ৰমাণ পত্ৰ লাভ কৰিব সেই মিছন ভূমিপুত্ৰ পৰ্টেলৰ জৰিয়তে। ইয়াত তেখেতসকলে ভেৰিফাই কৰিব, তেখেতসকলৰ এটা ছিষ্টেম আছে। কাৰণ আগতে কি হৈছিলে, মেনুৱেল ছিষ্টেম হৈছিলে, যে জাতিগত প্ৰমাণ পত্ৰ দিবৰ কাৰণে এটা কমিটি থাকে, ভিলেজ কমিটি থাকে বা এটা টাউন কমিটি থাকে। তেখেতসকলে কি কৰে, তেখেতসকলৰ এটা প্ৰেছিডেণ্ট বা ছেক্ৰেটেৰী থাকে। তেখেতসকলে এটা নেটৱৰ্কিঙৰ জৰিয়তে জাতিগত প্ৰমাণ পত্ৰ ইছ্যু কৰে, য'ত যিটো ছিষ্টেম নেকি হাতে লিখা ছিষ্টেম, মানে এটা মেনুৱেল ছিষ্টেম বুলি আমি ক'ব পাৰোঁ। কিন্তু এই মেনুৱেল ছিষ্টেম আজি তাৰিখৰ পৰা বন্ধ হ'ব। সেই মেনুৱেল ছিষ্টেম নাথাকিব, পূৰা অনলাইন ছিষ্টেম হ'ব, অনলাইন ভেৰিফিকেশ্যন হ'ব, পূৰা ডিগ্ৰী লকাৰত প্ৰত্যেকটো ডেপুটি কমিশ্যনাৰ, জিলা উপায়ুক্তৰ অফিচত ডিগ্ৰী লকাৰত আপোনাৰ জাতিগত প্ৰমাণ পত্ৰ ডিগ্ৰী লকাৰত তো পাছত উপলব্ধ হ'বগৈ। তাৰ কাৰণে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। মিছন ভূমিপুত্ৰত গৈ আপোনালোকে যিটো ডকুমেণ্ট লাগে, সেই ডকুমেণ্টসমূহক লৈ এটা জাতিগত প্ৰমাণ পত্ৰ এপ্লাই কৰিবৰ কাৰণে, যেতিয়া আপোনালোকৰ যেনে ধৰক 9, 10, 8, 9 ছাত্ৰ ছাত্ৰীসকলে, তেখেতসকলৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থাকে, মা দেউতাসকলৰ যিটো PRC থাকে বা কাষ্ট চাৰ্টিফিকেট থাকে, গোটেই ডকুমেণ্টসমূহ লৈ যিটো প্ৰয়োজন, সেই ডকুমেণ্টসমূহক লৈ মিছন ভূমিপুত্ৰ ৱেব পৰ্টেলত আপোনালোকে অনলাইন কৰিব পাৰিব। অনলাইন কৰাৰ পাছতহে আণ্ডাৰ ভেৰিফিকেশ্যন, তেখেতসকলৰ ভেৰিফিকেশ্যনৰ পাছত আপুনি খুব সহজভাৱে জাতিগত প্ৰমাণ পত্ৰ লাভ কৰিব। যদি আপুনি শুদ্ধ যে আপুনি এটা পাৰ্টিকুলাৰ জনজাতি হয়, অনুসূচিত জনজাতি, বা আপুনি যদি শুদ্ধ হয়, আপুনি যদি ফেক বা ফ্ৰড নকৰে, তেতিয়াহ'লে খুব কম সময়ৰ ভিতৰত অতি সোনকালে আপোনালোকে জাতিগত প্ৰমাণ পত্ৰ লাভ কৰিব। আৰু সি এটা নিখুঁত, কোনো ধৰণৰ তাত দুৰ্নীতি নাই, কোনো ধৰণৰ তাত খেলি মেলি নাথাকিব, আৰু খুব সুন্দৰভাৱে। আৰু সেইটো এটা খুব ভাল প্ৰচেছ যে আপোনালোকে অনলাইন যোগে জাতিগত প্ৰমাণ পত্ৰ লাভ কৰিছে। সেইটো এটা বহুত ভাল পদক্ষেপ, কাৰণ ইয়াত কোনো ধৰণৰ কৰপশ্যন নাথাকিব, খেলি মেলি নাথাকিব। গতিকে মিছন ভূমিপুত্ৰ ৱেব পৰ্টেলত গৈ আপোনালোকে জাতিগত প্ৰমাণ পত্ৰৰ কাৰণে আবেদন কৰিব পাৰিব। চ' আজিৰ ভিডিঅ'টো সেইটোৱে আছিলে। ইয়াৰ কাৰণে মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিটো ভূমিপুত্ৰ, মিছন ভূমিপুত্ৰ ৱেব পৰ্টেল মুকলি কৰিলে, সেইটো এটা বহুত ডাঙৰ এটা পদক্ষেপ হয়। আমি গ্ৰহণ কৰিছোঁ এই উপহাৰ। এই উপহাৰ আমি গ্ৰহণ কৰোঁ, আহক আমি সহযোগ কৰোঁ। লেট আছ কোঅপাৰেট, আমি সহযোগ কৰোঁ আৰু আমাৰ জাতিগত প্ৰমাণ পত্ৰ অনলাইন যোগে আবেদন কৰোঁ। থেংক ইউ। শেষত ছাবস্ক্ৰাইব কৰক।